নমস্কাৰ বন্ধুসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম অনলাইন খতিয়ানৰ বিষয়ে অনলাইন ৰায়তী খতিয়ানৰ বিষয়ে অফলাইন ৰায়তী খতিয়ান যিখন হাতী লিখা খতিয়ান সেইখন আমি সকলোৱে দেখিছোঁ কিন্তু অনলাইন ৰায়তী খতিয়ান যিখন আমি কম্পিউটাৰৰ পৰা উলিয়াই ল'ব পাৰোঁ সেই খতিয়ানখন হয়তো বহুতেই দেখা নাই সেয়েহে আজি আমি আলোচনাৰ মাজত এই অনলাইন খতিয়ান বা অনলাইন ৰায়তী খতিয়ানখনৰ সকলোবোৰ দিশ সাওৰি ল'ম এই অনলাইন ৰায়তী খতিয়ানখন ক'ত কেনেকৈ পাব পাৰি বা ইয়াৰ গুৰুত্ব কিমান এই খতিয়ানখনত এই অনলাইন দায়িত্ব শিতখনত কি কি লিখা থাকে এই সকলোবোৰ কথা আজিৰ এই ভিডিঅ'ৰ জৰিয়তে আমি আলোচনা কৰিবলৈ যত্ন কৰিম যদি ভিডিঅ'টো ভাল পায় লাইক এটা কৰি দিব আৰু যদি পাৰে আপোনালোকৰ বন্ধুবৰ্গৰ মাজত যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু আপোনালোকলৈ এটা অনুৰোধ থাকিল যদিহে মোৰ এই চেনেলত আপোনালোকে প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছে বা প্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাই আছে তেতিয়াহ'লে ভিডিঅ'ৰ তলত থকা ৰঙা কৰাৰ ছাবস্ক্ৰাইব বটনত ক্লিক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে ওচৰতে থকা বেলেগটো অন কৰি অল কৰি থ'ব তেতিয়াহ'লে মই চেনেলত যেতিয়া এনেকুৱা ধৰণৰ মাটিবেৰা সম্পৰ্কীয় বা অন্য ভিডিঅ' আগবঢ়াওঁ তেতিয়া আপুনি প্ৰথমে নটিফিকেশ্যন পাই যাব আহকেইটা বেছি পালন নকৰি ভিডিঅ'ৰ মূল অংকৰ পেলাই আগবাঢ়ি যাওঁ প্ৰথমে আমি আলোচনা কৰা হওক অনলাইন খতিয়ান বা অনলাইন ৰেহাইটি কটিয়ানখনৰ গুৰুত্ব কিমান ইয়াৰ আগতে এটা কথা কৈ থওঁ এই অনলাইন খতিয়ান বা অনলাইন ৰেহাইটি কটিয়ানখন আপোনালোকে চি এছ চি চেণ্টাৰ বা অন্যান্য কম্পিউটাৰৰ ডি টি ভি চেণ্টাৰত বা কম্পিউটাৰৰ দোকানত গ'লে নাপাব এইখন ক'ত কেনেকৈ পাব সেই সম্পৰ্কে মই ভিডিঅ' শেষৰ ফালে কৈ আছোঁ এই অনলাইন খতিয়ানখনৰ গুৰুত্ব বা এই অনলাইন খতিয়ানখনৰ দায়িত্ব সেইসকল মানুহেই বুজিব যিসকল মানুহে নেকি কোনোবা এডোখৰ মাটিত ৰায়তভুক্ত হৈ আছে বা কোনোবা এডোখৰ মাটিৰ তেখেতসকলে ৰায়ত আৰু সেই ৰায়তসকলে মিছন বসুন্ধৰা টুৰ জৰিয়তে চৰকাৰে ৰায়ত বা ৰায়তীসকলক মাটিৰ পট্টা বা মাটিৰ অধিকাৰ প্ৰদান কৰিম বুলি কৈছিল আৰু মিছন বসুন্ধৰা টুত ইয়াৰ বাবে এপ্লাই কৰাৰ কাৰণে এটা অপশ্যন আছিল আৰু তেখেতসকলক আবেদন কৰিবলৈ কোৱা হৈছিল যিসকল ৰায়ত এই ৰায়তীসকলে মাটিৰ অধিকাৰ বা মাটিৰ ভট্টা পাবৰ কাৰণে মিছন বসুন্ধৰা টুৰ জিৰ'তে কৰা আবেদনৰ সময়তে আহিব এই ই খতিয়ানখনৰ গুৰুত্ব কাৰণ কিয় এই ই খতিয়ানখন নহ'লে আপোনালোকে মিছন বসুন্ধৰা টুৰ জিৰ'তে ভৰ্তা পাবৰ কাৰণে বা মাটিৰ অধিকাৰ ল'বৰ কাৰণে আবেদন কৰিব নোৱাৰিব ৰায়তীসকলৰ হাতত যিখন অফলাইন খতিয়ান বা হাতে লিখা খতিয়ান আছে সেই খতিয়ানখন থাকিলেও আপোনালোকে ৰায়তীসকলে আবেদন কৰিব নোৱাৰিব মিছন বসুন্ধৰা টুৰ জিৰ'তে এনেকৈ কম্পিউ কম্পিউটাৰৰ ধৰিত্ৰীত আপোনালোকৰ খতিয়ানখন আপলোড হৈ থাকিব লাগিব আৰু কোনোবা ৰায়তে যদি এতিয়ালৈকে আবেদন কৰিব পৰা নাই এই অনলাইন ৰায়তী খতিয়ানখন নোহোৱাৰ কাৰণে তেতিয়াহ'লে আপুনি চিন্তাৰ কোনো কাৰণ নাই আপোনাৰ হাতত যিখন হাতে লিখা খতিয়ান আছে সেই খতিয়ানখন লৈ যাই মণ্ডলক লগ কৰক আৰু মণ্ডলক অতি শীঘ্ৰেই এই খতিয়ানখন কম্পিউটাৰত বা অনলাইনত আপলোড কৰিবলৈ কওক কাৰণ কিয় ৰায়তীসকলে যেতিয়া মিছন বসুন্ধৰাৰটোৰ জৰিয়তে ম্যাদী পত্তাৰ কাৰণে আবেদন কৰিব অনলাইনৰ জৰিয়তে তেতিয়া তেখেতসকলৰ নাম ৰায়তী খতিয়ান নম্বৰ এই সকলোবোৰ আগৰে পৰাই অনলাইনত আপলোড হৈ থাকিব লাগিব তেতিয়া আপুনি আবেদন কৰিব পাৰিব এতিয়া চাওঁক অনলাইনত পোৱা ৰায়তী খতিয়ানখন কেনেকুৱা হয় এই ৰায়তী খতিয়ানখন স্ক্ৰীণত দেখুৱাৰ দৰে এনেকুৱা হ'ব ওপৰতে এনেকৈ ফ্ৰম নম্বৰ বুলি লিখা থাকিব আৰু তাৰ ছাইডত বাঁহতে এনেকৈ লিখা থাকিব খতিয়ান নম্বৰ বুলি এইটো হৈছে আপোনালোকৰ খতিয়ান নম্বৰ আৰু এতিয়া আমি এক নম্বৰ বক্সত কি লিখা আছে চাই লওঁ এক নম্বৰ বক্সৰ ওপৰৰ ফালে লিখা আছে নেম অবলিক ফাদাৰ্ছ নেম এণ্ড ৰেচিডেন্স অফ টেনেন্স টেনেঞ্চ মানে হৈছে ৰায়ত বা ভাৰতীয় এই ঘাইটোত ৰায়তৰ নাম ৰায়তৰ ফাদাৰৰ নাম ৰায়তজন ক'ত থাকে এই সকলোবোৰ ডিটেইলছ ইয়াতে লিখা থাকিব ইয়াত অলপফালে লিখা আছে চাওক এইখিনিতে লিখা আছে এই ৰায়তজনৰ নাম লিখা আছে ৰায়তজনৰ ফাদাৰ্ছ নাম আৰু ৰায়তজন ক'ত থাকে এই সকলোখিনি ইয়াতে এই ঘাইটোত লিখা থাকিব তাৰপিছত যিটো ছাইডৰ বক্স আছে এই বক্সটোত লিখা থাকিব অ'ল্ড ডাক নম্বৰ এই ৰায়তজনে কোনটো ডাগত ৰায়ত হৈ আছে সেই ডাক নম্বৰটো পুৰণা ডাক নম্বৰটোৱে এই ঘাইটোত লিখা থাকিব আৰু নতুন যদিহে ডাক নম্বৰ হৈছে সেই পুৰণা ডাক নম্বৰটো সলনি হৈ যদি নতুন ডাক নম্বৰ হৈছে সেই মাটিখিনি তেতিয়াহ'লে এই নিউ ডাক নম্বৰ বুলি লিখা এইখিনিতে ইয়াতে নতুন ডাক নম্বৰটো লিখা থাকিব এৰিয়া বুলি লিখা থকা চাৰি নম্বৰ এই ঘাইটোত লিখা থাকিব সেই ৰায়তজনৰ যিটো দাগত ৰায়ত হৈ আছে সেই দাগটোত কিমান পৰিমাণৰ মাটি আছে কিমান বিঘীয়া কিমান কথা কিমান লেচা মাটি আছে সেই এৰিয়াটো এই ঘাইটোত চাৰি নম্বৰ বক্সটোত লিখা থাকিব ক্লাছ অফ লেন বুলি থকা পাঁচ নম্বৰ এই বক্সটোত লিখা থাকিব ৰায়তজনে যিটো দাগত ৰায়ত হৈ আছে সেই দাগটোৰ মাটিটো কি ক্লাছৰ মাটি হয় সেই ক্লাছটো ইয়াতে লিখা থাকিব ইয়াৰ পিছত সাত নম্বৰ বক্সত যদি আমি চাওঁ লিখা আছে লেন্থ অফ পজিশ্যন মানে ৰায়তজনে কিমান সময়ৰ পৰা কেতিয়াৰ পৰা এই মাটিখিনিত ৰায়তভুক্ত হৈ আছে বা দখল ভোগ কৰি আছে সেই সময় এটা ইয়াতে লিখা থাকিব ইয়াতে পঞ্চাছ বছৰ ওপৰৰ পৰা বুলি লিখা আছে ইয়াৰ পিছত আঠ নম্বৰ ন নম্বৰ বক্সটোতো আমি স্কিপ কৰি দিছোঁ ইয়াতে একো লিখা নাই এতিয়া আমি যদি চাওঁ দহ নম্বৰ বক্সটোত লিখা আছে ষ্টেটাছ অফ টেলেণ্টছ তলত লিখা আছে স্থায়ী মানে ৰায়তীজন স্থায়ী ৰায়তী হয় সেইবুলি ইয়াতে লিখা আছে বাৰ নম্বৰ বক্সটো যদি আমি লক্ষ্য কৰোঁ ইয়াতে লিখা আছে নেম অব লিক ফাডাৰ্ছ নেম আৰু ওপৰত লিখা আছে চাই লওক পাৰ্টিকুলাৰ্ছ অৱ পাটাৰ মানে এইখিনি গোটেই ডিটেইলছ পট্টা হ'ব যিজন অৰিজিনেল পট্টাধাৰ হয় সেই পট্টাদাৰজনৰ ডিটেইলছ ইয়াতে লিখা থাকিব বাৰ নম্বৰ বক্সটোত তলৰ ফালে লিখা থাকিব মাটিৰ অৰিজিনেল যিজন মালিক হয় সেই মালিকজনৰ ডিটেইলছ তেখেতৰ নাম তেখেতৰ ফাদাৰ্ছ নাম আৰু তেখেত ক'ত থাকে সেই গোটেইখিনি ডিটেইলছ এই বাৰ নম্বৰ বক্সটোৰ ভিতৰত লিখা থাকিব এতিয়া আমি তেৰ নম্বৰ বক্সটোত কি লিখা আছে চাওঁ আহক তেৰ নম্বৰ বক্সটোত লিখা আছে পট্টা নম্বৰ এণ্ড নেচাৰ মানে এই ঘাইটোত লিখা থাকিব পট্টাখন কি পত্তা হয় খেৰজমিয়াদী একচন আনে কি পত্তা হয় সেইটো লিখা থাকিব আৰু পট্টা নম্বৰটো ইয়াতে লিখা থাকিব এই ঘাইটোত চৈধ্য নম্বৰ বক্সত ৰিমাৰ ক'ত কি লিখা আছে চাওঁ আহক ৰিমাৰ ক'ত লিখা আছে হাতৰ ৰায়তিক হতিয়ানমতে ধৰিত্ৰীত অন্তৰ্ভুক্ত কৰা হ'ল মানে আপোনাৰ হাতত যিখন ৰায়তী খতিয়ান আছে তাক বাদেও মণ্ডলৰ হাততো এখন খতিয়ান বহি থাকে বা ৰায়তী খতিয়ানৰ বহি থাকে সেই বহিখনৰ মতেহে অনলাইনত এই ডাটা বোৰ বা এই তথ্যবোৰ আপলোড কৰা হৈছে আৰু এই অনলাইন খতিয়ানখন আপুনি কোনো বাহিৰৰ চি এছ চি চেণ্টাৰ বা কম্পিউটাৰ চেণ্টাৰত নাপাব এই অনলাইন খতিয়ানখন অকল পাব চাৰ্কুল অফিচৰ ভিতৰত থকা কম্পিউটাৰত আৰু সেই কম্পিউটাৰৰ পৰাই আপুনি এই অনলাইন খতিয়ানখন ল'ব পাৰিব আজিৰ ভিডিঅ'ত ইমান এটা অন্ত পৰিল পুনৰ লগ পাম নতুন এটা বিষয় লৈ নতুন এটা ভিডিঅ'ৰ সৈতে ধন্যবাদ জয় আই অসম